বৈশ্বিক মনোযোগৰ কথা আলোচনা কৰিছিলোঁ, ভলেণ্টাৰী এটেনশ্যনৰ সম্পৰ্কে, আৰু তেতিয়াই কৈছিলোঁ যে এই বৈশ্বিক মনোযোগৰ দুটা ভাগ আছে, স্পষ্ট ঐচ্ছিক মনোযোগ আৰু আনটো হৈছে অনুমিত ঐচ্ছিক মনোযোগ। এটা হৈছে এক্সপ্লিচিট ভলিচনেল এটেনশ্যন, সেইটো হৈছে কি স্পষ্ট ঐচ্ছিক মনোযোগ। ছাত্ৰ ছাত্ৰীহঁত আমাৰ এই যি স্পষ্ট ঐচ্ছিক মনোযোগ বুলি কৈছোঁ, এই নামটোৱে আমাক এটা কথা ইনফৰ্মেশ্যন দিছে, জনাই দিছে যে এই স্পষ্ট ঐচ্ছিক মনোযোগনো কি। ইয়াত আমি কি হ'ম, ইচ্ছাকৃতভাৱে পৰিস্থিতিৰ প্ৰয়োজনীয়তালৈ লক্ষ্য ৰাখি বা আমাৰ ইচ্ছাকৃতভাৱে আমি যিটো কাৰ্যত আমাৰ মন মনোনিৱেশ কৰোঁ বা মনোযোগ দিওঁ, তাকে কি বুলি কয় স্পষ্ট ঐচ্ছিক মনোযোগ। ষ্টুডেণ্টছ, এক্সপ্লিচিট ভলিচনেল এটেনশ্যন, চোৱা, হুৱেন দ্য এটেনশ্যন ইজ পেইড ভলিণ্টাৰিলি আণ্ডাৰ দ্য কম্পালশ্যন অফ দ্য ইমিডিয়েট ছিটুৱেশ্যন টু এচিভ এ পাৰ্টিকুলাৰ গ'ল, ইট ইজ কল্ড এক্সপ্লিচিট ভলিণ্টাৰি এটেনশ্যন। বুজিলা? এতিয়া আমি মই কেইটামান কি কৰিছোঁ, তাৰে কেইটামান পইণ্ট উলিয়াই পেলাইছোঁ। এতিয়া চাবা, ফাৰ্ষ্ট পইণ্টটো হৈছে ইট ইজ ডিপেণ্ডেণ্ট অন ছিটুৱেশ্যন। এই যিটো স্পষ্ট মনোযোগ বা স্পষ্ট ঐচ্ছিক মনোযোগ, এই মনোযোগটো হৈছে কি যে ডিপেণ্ড কৰে এটা ছিটুৱেশ্যনৰ ওপৰত, হ'ব আমাৰ পৰিস্থিতি কি কৰিবলৈ বাধ্য কৰাইছে, আমি সেই অনুসৰি আমি ইচ্ছা অনুসৰি সেই বিশেষ পৰিস্থিতিৰ প্ৰতি বা বিশেষ কাৰ্যটোৰ প্ৰতি আমি মনোযোগ দিওঁ। হয়, নেক্সট পইণ্ট, ইফ দ্য কম্পালশ্যন অফ দ্য ছিটুৱেশ্যন চেঞ্জেছ, দিছ টাইপ অফ এটেনশ্যন অলছো চেঞ্জেছ। ছাত্ৰ ছাত্ৰী, যদি আমাৰ এই প্ৰয়োজনীয়তাটো পৰিস্থিতি সাপেক্ষে পৰিৱৰ্তন হয়, তেনেহ'লে আমাৰ মনোযোগটোৰ ক্ষেত্ৰত, মনোযোগৰ ক্ষেত্ৰতো কি আহিব, পৰিৱৰ্তন আহিব। বুজিছা? চোৱা, আকৌ কৈছোঁ মই পইণ্টটো, ইফ দ্য কম্পালশ্যন অফ দ্য ছিটুৱেশ্যন চেঞ্জেছ, দিছ টাইপ অফ এটেনশ্যন অলছো চেঞ্জেছ। আমাৰ যি বাধ্যবাধকতা, সেই পৰিস্থিতিৰ বাধ্যবাধকতাটো যদি চেঞ্জ হয়, তেনেহ'লে আমাৰ মনোযোগটো চেঞ্জ হ'ব বা আমাৰ মনোযোগটো আমি আন দিশলৈ পৰিৱৰ্তন কৰিম। ক'ত কৰিম? এক্সপ্লিচিট ভলিণ্টাৰী এটেনশ্যন, স্পষ্ট ঐচ্ছিক মনোযোগত, হ'ব। নেক্সট, এইটো মোক আমাৰ চাইকলজিষ্টসকলে কৈছে, psychologists say that in explicit volitional attention we need repeated acts of will to sustain it. আমি কি কৰিব লাগে, আমি বারে বারে কামটো কৰিব লাগে বা আমি বারে বারে আমাৰ ইচ্ছাকৃত মনোযোগটো প্ৰদান কৰিব লাগে সেই বিশেষ কাৰ্যটোৰ প্ৰতি। বুজিলা? ফৰ এক্সাম্পল, ষ্টুডেণ্টছ এটেনশ্যন এট দ্য টাইম অফ এক্সাম, আমাৰ ধৰা পৰীক্ষাৰ সময়ত আমি যি মনোযোগ দিওঁ, সেই মনোযোগটো আমি কি কৰোঁ, এবাৰ দিলেই শেষ হৈ নাযায়, আমি বাৰে প্ৰতি কি কৰি থাকোঁ, আমাৰ মনোযোগটো সেই বিশেষ পঢ়া কাৰ্যত বা লিখা কাৰ্যত আমি দিওঁ। এইকেইটাই হৈছে এক্সপ্লিচিট ভলিণ্টাৰী এটেনশ্যন বা স্পষ্ট ঐচ্ছিক মনোযোগৰ প্ৰধান বৈশিষ্ট্য। ছাত্ৰ ছাত্ৰী, তোমালোকক মই এটা কথা কওঁ, এই মনোযোগৰ যিটো আমাৰ চেপ্টাৰ, সেই চেপ্টাৰটোত বিভিন্ন ধৰণৰ মনোযোগৰ বিষয়ে আমি পঢ়িম, গতিকে কোনটো মনোযোগত কোনকেইটা বৈশিষ্ট্য আছে, সেই বৈশিষ্ট্যলৈ লক্ষ্য ৰাখি আমি কি কৰিম, যিকোনো এটা উদাহৰণ দিলে আমি সেই বৈশিষ্ট্যকেইটা, কোনটো বৈশিষ্ট্য আমাৰ সেই বিশেষ কাৰ্যটোত আছে আৰু সেই বিশেষ কাৰ্যটোত কোনটো মনোযোগৰ উদাহৰণ আমি তেতিয়াহে কিন্তু নিৰ্ধাৰণ কৰিব পাৰিম, হ'ব। দ্বিতীয়টো হৈছে কি, ইমপ্লিচিট এটেনশ্যন, ভলিচনেল এটেনশ্যন, মানে অনুমিত ঐচ্ছিক মনোযোগ। হুৱেন দ্য এটেনশ্যন ইজ পেইড টু এ পাৰ্টিকুলাৰ ছাবজেক্ট ফৰ এ ভেৰি লংগাৰ পিৰিয়ড অফ টাইম ডিউ টু ষ্ট্ৰং ডিজায়াৰ, উইল এণ্ড ইণ্টাৰেষ্ট অফ দ্য ইণ্ডিভিজুৱেল
then it is called implicit volitional attention. কি কৈছে যে আমাৰ এটা বিশেষ কামৰ কাৰণে আমি কি কৰো এবাৰেই মনোযোগ দিওঁ এবাৰেই মনোযোগ দিলো আৰু আমি সেই মনোযোগটো আমি বহু দিনলৈকে সেই বিশেষ কাৰ্যটোৰ প্ৰতি আমাৰ মনোযোগ পৰিক্ষিত হৈ থাকে বা আৰু আমি মনোযোগ দি থাকোঁ সেইটোকে কৈছে কি অনুমিত ঐচ্ছিক মনোযোগ বুঝিলে আমি এবাৰ দিলে হ'ল যেনেকৈ আগতো কৈছিলোঁ যে আমি বাৰে বাৰে দিব লাগে আৰু এই ক্ষেত্ৰত অনুমিত মনোযোগৰ ক্ষেত্ৰত আমি মাত্ৰ কি কৰোঁ এবাৰেই আমাৰ মনোযোগ দিওঁ আৰু আমাৰ গোটেই সময়খিনিৰ কাৰণে সেই মনোযোগটোৱে কাম কৰি থাকে নিৰ্দিষ্ট লক্ষ্যত উপনীত হ'বলৈ হ'ব এতিয়া মই ইয়াৰো কেইটামান কি কৰিব লাগিছোঁ পইণ্ট উলিয়াব লাগিছোঁ ফাৰ্ষ্ট পইণ্ট দিছ টাইপ অফ এটেনশ্যন ইজ নট ডিপেণ্ডেণ্ট অন দ্য চিটুৱেশ্যন এই যিটো মনোযোগ এই মনোযোগটো কি হয় পৰিস্থিতি সাপেক্ষে আমি মনোযোগ প্ৰদান নকৰোঁ হয়নে নহয় কাৰণ আমি গম পাইছোঁ যে পৰিস্থিতি সাপেক্ষে যদি আমাৰ মনোযোগ প্ৰদৰ্শন কৰোঁ তেনেহ'লে আমাৰ সেই মনোযোগটো সময়ে সময়ে চেঞ্জ হ'ব পাৰে গতিকে আমি অনুমিত অনুমিত মনো ঐচ্ছিক মনোযোগত কি হয় আমাৰ যি মনোযোগ আমি এবাৰেই তাত নিবদ্ধ কৰোঁ এতিয়া তোমালোকে গম পাইছা যে এক্সপ্লিচিট ভলিউশ্যনাৰী এটেনশ্যন এণ্ড ইমপ্লিচিট ভলিউশ্যনেল এটেনশ্যনৰ মাজৰ প্ৰথম পাৰ্থক্যটো গম পালা এটা চিটুৱেশ্যনৰ ওপৰত ডিপেণ্ডেণ্ট আনটো চিটুৱেশ্যনৰ ওপৰত ডিপেণ্ডেণ্ট নহয় অ'কে নেক্সট এনি চেঞ্জ ইন দ্য চিটুৱেশ্যন কেনট ইনফ্লুৱেঞ্চ দিছ টাইপ অফ এটেনশ্যন যিকোনো চেঞ্জ হ'ল ছাপ'জ তোমাৰ তোমাৰ ক্ষেত্ৰত তুমি ধৰা অভিনয় কৰি ভাল পোৱা হয়নে গতিকে তুমি সেই অভিনয়ৰ প্ৰতি তুমি এবাৰেই যিটো ভাল পোৱা মনোযোগ দিলা তোমাৰ আকৌ বেলেগকৈ দিব নালাগে কোনোবা এখন ড্ৰামা হোৱাৰ লগে লগে তোমাৰ সেই মনোযোগটো তাত নিকুষ্ট হ'বই হয়নে নহয় গতিকে তুমি যিমান যেনেকুৱা পৰিস্থিতি নাহক লাগিলে তুমি সেই বিশেষ বা সেই বিশেষ কাৰ্যটোৰ প্ৰতি তুমি মনোযোগী হ'বাই গতিকে পৰিস্থিতিয়ে তোমাৰ সেই মনোযোগ চেঞ্জ কৰিব নোৱাৰে সেইকাৰণে কৈছে যে এনি চেঞ্জ ইন দ্য চিটুৱেশ্যন কেন নট ইনফ্লুৱেঞ্চ দিছ টাইপ অফ চিটুৱেশ্যন অ'কে ইন দিছ টাইপ অফ এটেনশ্যন নেক্সট দিছ টাইপ অফ এটেনশ্যন ইজ ছাষ্টেইন বাই এ ছিংগল এক্ট অফ উইল এণ্ড ৰিটেইন ফৰ এ লং টাইম মই ক'লোৱে ইতিমধ্যে আমি বহু সময়লৈকে বহু দিন ধৰি আমাৰ মনোযোগ নিৰ্দিষ্ট হৈ থাকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে এই যি ভলিউশ্যনেল এটেনশ্যন মনত ৰাখিবা কি কি দুটা টাইপ এটা হৈছে এক্সপ্লিচিট আৰু আনটো হৈছে ইমপ্লিচিট ছাত্ৰ ছাত্ৰী তোমালোকে অকণমান মনোযোগ দিবা এই যে মনোযোগ দিবা বুলি ক'লোঁ মানে সেই কথাটো তোমালোকে ভাবি চাবা কি মনোযোগ দিছোঁ বাৰে বাৰে দিছোঁ নে এবাৰেই দিছোঁ সেই কথাটো ভাবি চাবচোন কোনটো মনোযোগৰ ভিতৰত পৰে হ'ব নেক্সট আমি আলোচনা কৰিম নেক্সট নন ভলিউশ্যনেল এটেনশ্যন বা অনৈচ্ছিক মনোযোগ এতিয়া চোৱা ছাত্ৰ ছাত্ৰীসকল অনৈচ্ছিক মনোযোগ বুলি কওঁতে আমি নামটোৰ পৰাই গম পাইছোঁ হয়নে যে কোনো ধৰণৰ মানসিক সচেতনতা নথকা স্বত্বেও আমি সেই বিষয়টো বা উদ্দীপকটোৰ প্ৰতি আমি কি কওঁ গুৰুত্ব দিওঁ বা মনোযোগ দিওঁ তেনেধৰণৰ মনোযোগকে কি বুলি কয় অনৈচ্ছিক মনোযোগ বুলি কয় গম পাইছা নন ভলিউণ্টাৰী এটেনশ্যন নন ভলিউণ্টাৰী এটেনশ্যন ইজ ওৱান ইন হুইচ ন' ইফৰ্ট ইজ নিডেড আৰু কেইটামান পইণ্ট উলিয়াব লাগিছোঁ চ' ইন দিছ টাইপ অফ এটেনশ্যন ইণ্ডিভিজুৱেল এটেণ্ড নেচাৰেলি এণ্ড স্পণ্টেনিয়াছলি এই যিটো অনৈচ্ছিক মনোযোগ এই মনোযোগৰ ক্ষেত্ৰত মানুহে কি কৰে নেচাৰেলি প্ৰাকৃতিক কাৰণতে প্ৰকৃতিগতভাৱে বা স্পণ্টেনিয়াছলি স্বতঃস্ফূৰ্তভাৱে মনোযোগ প্ৰদান কৰে সেই বিশেষ বস্তুৰ প্ৰতি মানে উদ্দীপকৰ আকৰ্ষণীয়তাৰ কাৰণে বুলি ক'ব পাৰা নেক্সট ইট ডাজ নট ৰিকুৱাৰ মেণ্টেল
maturity, higher intelligence, etc. to attend. আমাক কি নালাগে এই যেটো অনৈশিক মনোযোগ এই অনৈশিক মনোযোগৰ ক্ষেত্ৰত আমাক মেণ্টেল মেচিউৰিটিও নালাগে হাই ইণ্টেলিজেঞ্চ কেপাচিটিও নালাগে আমাৰ সেই উদ্দীপকৰ তীব্ৰতাই আমাক কি কৰে মনোযোগী কৰে নেক্সট উই এটেণ্ড টু এন অবজেক্ট উইদাউট মেকিং এনি কনচিয়াছ ইফৰ্টছ আমি অকণমান আগতে মই কৈছোঁৱেই যে আকৌ কৈছোঁ মই যে আমাৰ যি সচেতনতা মানসিক সচেতনতা সেই মানসিক সচেতনতা নথকাকৈও আমি সেই বিশেষ কামৰ প্ৰতি মনোযোগ দিওঁ মানে এতিয়া ছাপ'জ আমি ধৰা আমি মাকহনে নহয় আমাৰ যেতিয়া সন্তানে কান্দে আমি কি কৰোঁ আমি স্পণ্টেনিয়াছলি আমি সন্তানৰ প্ৰতি আকৰ্ষিত হওঁ সেইটো হৈছে কি অনৈশিক মনোযোগৰ এটা এক্সাম্পল ফৰ এক্সাম্পল মাদাৰ্ছ এটেনশ্যন টুৱাৰ্ডছ হাৰ ক্ৰাইং চাইড অ'কে বা লাউড মিউজিক এটা ডাঙৰ শব্দ এটা কৰিলে হয়নে নহয় তেতিয়াহ'লে আমি কি হয় আমি তাৰ প্ৰতি আকৰ্ষিত হওঁ মানে সেই যিটো উদ্দীপক সেই যিটো ছিটুৱেশ্যন সেই যিটো ষ্টিমুলাছ এট্ৰেক্ট আছ টু এটেনশ্যন এই ষ্টিমুলাছটোৱে আমাক কি কৰিছে মনোযোগ দিবলৈ বাধ্য কৰাইছে এতিয়া সেই লাউড মিউজিকেই হওক বা মাতৃৰ কান্দি থকা শিশুটোৰ প্ৰতি দিয়া মনোযোগেই হওক এই দুই ধৰণৰ মনোযোগৰ কাৰণে উদাহৰণ হিচাপে কৈছোঁ মই আমাক নিশ্চয় হায়াৰ ইণ্টেলিজেঞ্চো নালাগে আকৌ কি নালাগে মেণ্টেল মেচিউৰিটিও নালাগে আমি স্পণ্টেনিয়াছলি আমি এই ক্ষেত্ৰত মনোযোগ দিওঁ ছাত্ৰ ছাত্ৰীসকল এই যি নন ভলিউশ্যনেল এটেনশ্যন বা অনৈশিক মনোযোগ সেই অনৈশিক মনোযোগৰো আকৌ দুটা ভাগ আছে বুজিছা এটা হৈছে কি এনফৰ্চড নন ভলিউশ্যনেল এটেনশ্যন আৰোপিত অনৈশিক মনোযোগ ইন দিছ টাইপ অফ এটেনশ্যন দ্য পাৰ্চন ইজ ফৰ্চড টু পে এটেনশ্যন টু এন অবজেক্ট ডিউ টু ভেৰি ষ্ট্ৰং এণ্ড ইনফ্লুৱেঞ্চিয়েল নেচাৰ অফ দ্য ষ্টিমুলেশ্যন অফ চেন্স অৰ্গেনছ আমাৰ যি চেন্স অৰ্গেন সেই চেন্স অৰ্গেনবিলাকৰ হৈছে যে মানুহজনক কি কৰিছে ফৰ্চ কৰি দিছে যে এই বিষয়টোৰ প্ৰতি মনোযোগী আমি হ'বই লাগিব ইয়াৰো মই কেইটামান পইণ্ট দিব কৈছোঁ দ্য এক্সটাৰ্নেল অবজেক্ট এণ্ড ফৰ্চেছ এই যিটো অবজেক্ট বা ছিটুৱেশ্যন সেইটো আমাক কি কৰিছে ফৰ্চ কৰিছে এণ্ড কম্পেলছ ওৱান টু পে এটেনশ্যন আমাক মনোযোগী কৰিবলৈ বাধ্য কৰাইছে এনফৰ্চড নন ভলিউশ্যনেল এটেনশ্যন ইজ কমন ইন লিটিল চাইল্ড সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত এই যি আৰোপিত অনৈশিক মনোযোগ সিহঁতৰ ক্ষেত্ৰত প্ৰযোজ্য কাৰণ সিহঁতে ঐশ্বিক বা ভলিউশ্যনেল এটেনশ্যনৰ কাৰণে কি হয় বিকজ দে আৰ নট মেণ্টেলি মেচিয়'ৰ এনাফ টু পে ভলিউশ্যনেল এটেনশ্যন মানে ঐশ্বিক মনোযোগৰ ক্ষেত্ৰত যি আমি ইচ্ছা অনুসৰি আমাক হেৰি দিওঁ মনোযোগ দিওঁ সেইটো কি হয় সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত প্ৰযোজ্য নহয় বুজিলা নেক্সট টাইপটো হৈছে দ্বিতীয়টো মানে হৈছে কি এনফৰ্চ চৰি স্পণ্টেনিয়াছ নন ভলিউশ্যনেল এটেনশ্যন মানে স্বতঃস্ফূৰ্ত মনোযোগ বা স্বতঃস্ফূৰ্ত অনৈশিক মনোযোগ ছাত্ৰ ছাত্ৰীসকল এই নামটোৱে আমাক কি কৈছে যে আমি কি কৈছে আমি মনোযোগটো দিওঁ নিৰ্দিষ্ট মানে মনত নিৰ্দিষ্ট আগ্ৰহ স্থায়ীভাৱে বা ভাবৃতি চেণ্টিমেণ্ট স্থায়ীভাৱে আমাৰ মনত হৈ যোৱাৰ পাছত আমি কি কৰোঁ স্পণ্টেনিয়াছলি কিছুমান বিষয়ৰ প্ৰতি আমি মনোযোগ দিওঁ সেইটো হৈছে কি স্বতঃস্ফূৰ্ত মানসিক মনোযোগ এইটো নেচাৰেল এণ্ড ইনষ্টিংক্টিভ এইটো কৈ দিছিলোঁ স্পণ্টেনিয়াছ নন ভলেণ্টাৰী এটেনশ্যন ইজ নেচাৰেল এণ্ড ইনষ্টিংক্টিভ ইট ইজ দ্য ৰিজাল্ট অফ প্ৰপাৰলি ডেভেলপ চেণ্টিমেণ্টছ মই যে কৈছোঁ মানে আমাৰ মনত কি হয় কিছুমান নিৰ্দিষ্ট কথা কি হয় আমাৰ আগ্ৰহ বা চেণ্টিমেণ্ট বা ভাবৃত্তি সৃষ্টি কৰে আৰু আৰু সেই অনুসৰি আমি কি কৰোঁ মনোযোগ প্ৰদান কৰোঁ মই কেইটামান পইণ্ট কৈছোঁ যে চালা ইন দিছ এটেনশ্যন উই এটেণ্ড টু চামথিং ডিউ টু আৱাৰ নেচাৰেল ইণ্টাৰেষ্ট আমাৰ নেচাৰেল ইণ্টাৰেষ্টৰ কাৰণে আমি কি কৰোঁ মনোযোগ দিওঁ উদ্দীপকৰ কোনো বাধ্য বাধকতা নাথাকে অ'কে ফৰ এক্সাম্পল
child is aroused, he becomes naturally interested and naturally pays attention to that object. Kemudian curiosity itu spontaneously kira kisaman kira kisaman bikin keluar poti yang oke aku di cover or hey aku mau keluar di sekolah ini yang oke yang oke. Here attention remain passive but acts spontaneously due to interest already formed in mind. Itu kita support ke this last point. Here point to aku lakukan pada mau aku kasih. Here attention remain passive. Attention to passive koyroy but acts spontaneous ami koru ki koy spontaneously koru due to interest agrohor karone faculty karone sentiment or karone already formed in mind amar monot itimoddhe ki hoy gese sei bostu tu sthayi hoy gese chatro chatrihot aji loi emanote hamoi kintu protitu bostu se spontaneous control attention non conditional attention control ba conditional attention সকলো খিনি প্ৰত্যেকটো কি কৰিবা কেৰেক্টাৰিষ্টিক্স বিলাক এক পইণ্ট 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 কৰি মিলাই লিখি ল'বা লিখি লোৱাৰ পাছত তোমালোকে কি কৰিবা কম্পেয়াৰ কৰিবা কম্পেয়াৰ কৰাৰ পাছত এই যিটো মনোযোগ সম্পৰ্কে ধাৰণা কনচেপ্টটো ক্লিয়াৰ হ'ব